পুনৰ সদৌ অসম ছাত্ৰ সন্থাক আক্ৰমণ মন্ত্ৰী অতুল বৰাৰ বৰ্তমান ছাত্ৰ সন্থা এটা ৰাজনৈতিক দলৰ সংগঠন হৈ পৰিছে আজিৰ ৰাজনৈতিক চোলা পিন্ধি লোৱাটো ভাল অতুল বৰাই মন্তব্য কৰিছে জিতেন গগৈয়ে অতুল বৰাক পৰাস্ত কৰিব বুলি দিয়াৰ মন্তব্যৰ প্ৰত্যুত্তৰ জিতেন গগৈ নৈৰাজ্যবাদৰ কথা সকলোৱে জানে আজি মই সদৌ অসম ছাত্ৰ সন্থাৰ বিষয়ে কব খোজা নাই কাৰণ বাৰম্বাৰ যিটো সংগঠনৰ পৰা মই আহিছোঁ যিটো সংগঠনত মই সাধাৰণ সম্পাদক আছিলোঁ সভাপতি আছিলোঁ উপদেষ্টা আছিলোঁ আৰু উত্তৰ পূবৰ আটাইকেইটা ছাত্ৰ সংগঠনৰ যিখন উমৈহতীয়া মঞ্চ আছিল তাত অধ্যক্ষৰ দায়িত্বটো আছিলোঁ ছাত্ৰ সন্থা কি মই জানো ছাত্ৰ সন্থাক অসমৰ জনসাধাৰণে কিয় জাতীয় সংগঠনৰ মৰ্যাদা দিয়ে সেই কথা মই বুজি পাইছিলোঁ কাৰণে সদৌ অসম ছাত্ৰ সন্থাত থাকোঁতে সংগঠনটোৰ মৰ্যাদা সন্মান অটুট ৰাখিবৰ কাৰণে যিহেতু সংগঠনটোক জাতীয় মৰ্যাদা জাতীয় সংগঠনৰ মৰ্যাদা অসমৰ মানুহে দিছিল মই সদা সচেতন আৰু মোৰ সতীৰ্থ কেশৱ মহন্ত বা পিছৰ পৰ্যায়ত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চমুজল ভট্টাচাৰ্য আহিছিল তাৰ পিছৰ পৰ্যায়লৈকে এটা পৰ্যায়লৈকে সকলোৱে আমি এই দিশত যিখিনি অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিবলৈ নীতি নিয়ম মানি চলিব লাগে সেইখিনি আমি কৰিছিলোঁ এতিয়াতো আপোনালোকে নিজেই দেখিছে সেইটোতো আমি কোৱা নাই যে তেওঁলোকে ৰাজনীতি কৰিছে বুলি দলীয় ৰাজনীতি হয় সদৌ অসম ছাত্ৰ সন্থা অৰাজনৈতিক সংগঠন হ'লেও ছাত্ৰ সন্থাই লোৱা কেতবোৰ ইছ্যু ৰাজনৈতিক গতিকে ছাত্ৰ সন্থাই ৰাজনীতি নকৰে এনে কথা নহয় আমি যে ৰাজনীতি ছাত্ৰ সন্থাত থাকোঁতে কৰা নাছিলোঁ এনে কথা নহয় কিন্তু আমি কৰা ৰাজনীতি আছিলে ৰাইজৰ জনস্বাৰ্থৰ খাতিৰত ৰাজ্যখনৰ স্বাৰ্থৰ খাতিৰত কৰা ৰাজনীতি আৰু সেই ৰাজনীতি আছিলে দলীয় স্বাৰ্থৰ ঊৰ্ধত কিন্তু এতিয়া এটা দলীয় চোলা পিন্ধি ল'লে আৰু দলীয় চোলা পিন্ধি ল'লে ৰাজনৈতিকভাৱে আমাক আক্ৰমণ কৰি থাকিব আৰু আমি মনে মনে বহি থাকিম এই কথাটো হ'ব নোৱাৰে এই কথাটো মুঠিয়ে হ'ব নোৱাৰে তেওঁলোকে ৰাজনৈতিক চোলাটো পিন্ধি দিয়ক এতিয়া কোনে জাতীয় সংগঠনৰ মৰ্যাদা দিব এতিয়াতো জাতীয় সংগঠন নহয় এটা ৰাজনৈতিক দলৰ ছাত্ৰ সংগঠনৰ দৰে হৈ পৰিছে সেই কথাটো মই ক'ব লাগিব নেকি তেওঁলোকক সোঁৱৰাই দিব লাগিব তেওঁলোকক আমি মাজে মাজে সোঁৱৰাইহে দিছোঁ যে তেওঁলোকে পাহৰি যায় তেওঁলোকে ভাবি থাকে যে আমি সেই আগৰ জাতীয় সংগঠনটো হৈ আছোঁ এটা ৰাজনৈতিক সংগঠনৰ এটা ৰাজনৈতিক দলৰ এটা ছাত্ৰ সংগঠন হৈ পৰিলে আমাৰ যেনেকৈ ছাত্ৰ পৰিষদ আছে গতিকে ইয়াৰ জবাব মই নিদিওঁ ইয়াৰ জবাব আমাৰ ছাত্ৰ পৰিষদে দিব ইয়াৰ জবাব যুৱ পৰিষদে দিব চিট সম্পৰ্কত আলোচনা কৰা নাই ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় নেতা অমিত শ্বাহ ডাঙৰীয়া যেতিয়া অসমলৈ আহিছিল সেইদিনা আমি কিছু আলোচনা কৰিছিলোঁ চিট সম্পৰ্কত নহয় মই এলায়েন্স সম্পৰ্কত আলোচনা কৰিছিলোঁ আৰু এলায়েন্স হ'ব মিত্ৰতাৰে আমি আগন্তুক বিধানসভা নিৰ্বাচনত মুখামুখি হ'ম সেই সিদ্ধান্তটো হৈছে গতিকে চিটৰ প্ৰসংগটো সংবাদ মাধ্যমত চিটৰ প্ৰসংগত বহুত কথাই ওলাই আছে সেইবিলাক কথাৰ কোনো সত্যাসত্যতা নাই ভূমিকা 2016 চনৰ বিধানসভা নিৰ্বাচনত আমি বিজেপিৰ লগত মিত্ৰতা কৰিছোঁ আৰু বুজাবুজিৰে আমি এতিয়ালৈকে আমি চৰকাৰখনত আছোঁ 2021 চনৰ নিৰ্বাচন সম্পৰ্কত আমি ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় নেতৃত্বৰ লগত কথা বতৰা পাতি একেলগে যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ গতিকে চিটৰ প্ৰসংগত আমি পিছত আমি আলোচনা কৰিম অমিত শ্বাহ ডাঙৰীয়াৰ লগত কথা হৈছিলে আমি একেলগে যোৱাৰ সিদ্ধান্ত হৈছে মইতো শক্তিশালী প্ৰাৰ্থীৰ লক্ষ্য হিচাপে মোকে নলৈ কাক ল'ব আৰু ইয়াত জিকিবই বা কোনান কাৰণ ইয়াত কংগ্ৰেছ দল দীৰ্ঘদিন ধৰি ক্ষমতাত আছিল আজি কংগ্ৰেছৰ নেতাসকল ইয়ালৈ আহিছে নেতাসকলে আহি অকণমান মই ভাবোঁ যে লজ্জাবোধ কৰিব লাগে মোৰ বিৰুদ্ধে কমেণ্ট কৰাতকৈ লজ্জাবোধ কৰিব লাগে ইয়াত এখন চিকিৎসালয় বনাব নোৱাৰিলে ইয়াত এখন হস্পিটেল বনাব নোৱাৰিলে এখন ডাঙৰ কলেজ বনাব নোৱাৰিলে তো আমিতো সেইখিনি কৰিছোঁ ৰাস্তা পদূলি নিৰ্মাণ কৰিছোঁ মথাউৰি নিৰ্মাণ কৰিছোঁ গতিকে কংগ্ৰেছে কিবা ক'ব ৰিপুণ বৰা ডাঙৰীয়া আহি কিবা কোৱা বুলি মোক খন্তেক আগতে নিউজ লাইভৰ পৰা ক'লে গতিকে ৰিপুণ বৰা ডাঙৰীয়াৰ কথাতনো কোনে গুৰুত্ব দিব কাৰণ সকলোৱে জানে যে তেওঁ প্ৰখ্যাত সেই জেলখনত আছিল তাৰ পৰা ফুৰি চাকি আহিছে গতিকে যি পদবীতে নাথাকক কিয় মানুহেতো সেই দৃষ্টিয়ে চাব নহয় জিতেন গগৈৰ কথা মই কি ক'ম জিতেন গগৈক বোকাখাটৰ মানুহেতো 10 বছৰ পাইছে ইয়াত যি নৈৰাজ্যবাদ চলিছিল সেই সময়ছোৱাত সেই কথা মানুহে মই ভাবোঁ যে পাহৰি যোৱা নাই চিট